রাজ্যত বানৰ প্ৰকোপ কমিছে কিন্তু কমা নাই পানী আজিও জলমগ্ন রাজ্যৰ 22খনকৈ জিলা ক্ষতিগ্ৰস্ত প্ৰায় 21 লাখৰো অধিক লোক এতিয়াও ঘৰৰ ভিতৰত পানী শুকুৱা নাই যাৰ বাবে আশ্ৰয় শিবিৰতে ভোকে পিয়াহে বিনিদ্ৰ ৰজনী কটাইছে বন্যাৰ্তয় পোৱা নাই উপযুক্ত বান সাহাৰ্য ঠায়ে ঠায়ে বান সাহাৰ্যৰ নামত দুৰ্নীতি নষ্ট হৈছে শ শ হেক্টৰ কৃষি পথাৰ পশুধনৰো বিস্তৰ ক্ষতি সাধন মুঠৰ ওপৰত এক হাহাকাৰ পৰিৱেশ ইপিনে উজনি নামনিৰ সমান্তৰালকৈ বৰাক উপত্যকাতো বানৰ ভয়াৱহ ছবি প্লাবিত হৈয়ে আছে শিলচৰ হাইলাকান্দি কাছাৰৰ বিভিন্ন অঞ্চল ৰাস্তা ঘাট ছিগাৰ ফলত ব্যাহত হৈ আছে যাতায়ত যাৰ বাবে হেলিকপ্টাৰেৰে বান সাহাৰ্য যোগান ধৰিছে চৰকাৰ প্ৰশাসনে খাদ্য সংকটত ভুগিছে বানাক্ৰান্ত ৰাইজ আনপিনে নামনি অসমৰ কেইবাটাও অঞ্চলত বান পৰিস্থিতিৰ বুজ ল'লে মুখ্যমন্ত্ৰীয়ে বৰপেটা বজালিত পানীত নামি বানাক্ৰান্তৰ খবৰ ল'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শীঘ্ৰে ভগা মথাউৰি পুনৰ নিৰ্মাণৰ লগতে বান ক্ষতিগ্ৰস্তসকলক সৰ্বতোপ্ৰকাৰে সহায়ৰ আশ্বাস মুখ্যমন্ত্ৰীগৰাকীৰ 26 ঘৰ ব্যক্তি আমাৰ ছিভিয়াৰলি এফেক্টেড হৈছে গতিকে আমাৰ ৰাজ্য চৰকাৰৰ যিটো আমাৰ NDRA বা SDMA যিটো স্কিম থাকে বা আমাৰ মুখ্যমন্ত্ৰী সাহায্য পুঁজিয়ে হওক এই গোটেইখিনি সংলগ্ন কৰি ৰাইজে যাতে ভালকৈ ঘৰ এটা বনাই ঘূৰি আহিব পাৰে তাৰ বাবে আমি চেষ্টা কৰিম। ব্যুৰো ৰিপৰ্ট, ঈশান নিউজ।